অতলাময় মানুহজনী মেন অতলা পৰা আৰম্ভ কৰি মানুহজনী মেন এটাৰ পিছত আন এটাকৈ জনপ্ৰিয় গীত দৰ্শকক আগবঢ়াই দি সমাদৰ লাভ কৰা অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী ভৃগু কাশ্যপ ছ'চিয়েল মিডিয়াত আছে যথেষ্ট অনুৰাগী মানুহজনী মেন অতলাময় সুখ দুখৰ মাজেৰে ভৃগুৱে নিজৰ মানুহজনীৰ সৈতে পাৰ কৰিলে প্ৰথমটো বসন্ত ভৃগু আৰু প্ৰিয়ম বৰ্তমান অসমৰ সৰ্বাধিক চৰ্চিত দম্পতীৰ ভিতৰত অন্যতম যোৱাকালি এবছৰীয়া হ'ল দুয়োৰে যুগ্ম জীৱন অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী ভৃগু কাশ্যপ আৰু অসমৰ জনপ্ৰিয় অভিনেত্ৰী প্ৰিয়ম পল্লৱীয়ে সুখ দুখৰ মাজেৰে পাৰ কৰিলে প্ৰথমটো বসন্ত বিবাহ বাৰ্ষিকৰ দিনটোত ছ'চিয়েল মিডিয়াত ভৃগুৱে লিখিছে তয়ে মোৰ ৰাধা ৰুক্মিণী তয়ে মোৰ আশাকিতৰা ভাল পাওঁ সঁচাকৈয়ে জানানে তই মানুহজনে মেন বুলি সেয়েহে কওঁ মই 365টা দিন কেনেকৈ গ'ল গমেই নাপালোঁ গোটেই জীৱনটো এনেকৈ যাওক তাৰে কামনা কৰিলোঁ ভালে থাকক মনু এনেকৈয়ে যোৱাকালি ছ'চিয়েল মিডিয়াত লিখিছে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী ভৃগু কাশ্যপে